নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজিৰ ভিডিঅ'টিত আলোচনা কৰিম তিনিটা অনলাইন কোৰ্সৰ বিষয়ে হয় 2020 বৰ্ষত ইন্দিৰা গান্ধী নেশনেল ওপেন ইউনিভাৰ্সিটি চমুকৈ ইগনয়ে আগবঢ়াইছে তিনিটা অনলাইন কোৰ্স আৰু কম সময়ৰ ভিতৰতে আৰু বহু কম খৰচতে আপোনালোকে এই তিনিটা অনলাইন কোৰ্স কৰিব পাৰিব ইয়াৰ ওপৰত আপুনি যদি বেলেগ কিবা কোৰ্স কৰি আছে তথাপিও আপুনি ঘৰত বহিয়ে এই কোৰ্স তিনিটা কম সময়ৰ ভিতৰতে আৰু কম খৰচতে কৰিব পাৰিব গতিকে কি এই তিনিটা অনলাইন কোৰ্স আৰু ইয়াৰ ডিউৰেচন কিমান হ'ব খৰচ কিমান পৰিব বা এই কোৰ্সটো কৰাৰ পিছত কি চাকৰি পাব পাৰে এই সকলোবিলাক এই ভিডিঅ'তে ডিসকাস কৰিম গতিকে ভিডিঅ'টি শেষলৈ চাই থাকিব সো প্ৰথম যেটো অনলাইন কোৰ্স তেওঁলোকে আগবঢ়াইছে ইগনয়ে হেতু হৈছে CAL সাৰ্টিফিকেট ইন এৰাবিক ল্যাঙ্গুৱেজ এৰাবিক ল্যাঙ্গুৱেজৰ এটা সাৰ্টিফিকেট কোৰ্স সো এই কোৰ্সটোত এৰাবিক ল্যাঙ্গুৱেজ শিকোৱা হ'ব তাৰ ওপৰত কেনেধৰণে এৰাবিক ক'ব লাগে লিখিব লাগে পঢ়িব লাগে সেই সকলোবিলাক কথা ইয়াতে শিকোৱা হ'ব ইয়াৰ এলিজিবিলিটি হৈছে 10+2 হ'ব লাগিব হাই সেকেন্ডাৰী বা HS পাস হ'ব লাগিব 3 ইয়াৰ্স বয়স হলে আপুনি এই কোৰ্সটো পঢ়িব পাৰিব কিন্তু ইয়াৰ ইনস্ট্ৰাকচন যেটো হ'ব বা মিডিয়াম যেটো হ'ব মিডিয়ামটো হ'ব ইংলিশ সো ইয়াৰ ডিউৰেচন কিমান হ'ব বা ফিস স্ট্ৰাকচাৰ কি হ'ব সেই বিষয়ে আমি জানিম ডিউৰেচন হ'ব 6 মাহৰ পৰা 1 বছৰৰ ভিতৰত আপোনাৰ কোৰ্সটো কমপ্লিট হৈ যাব যদি আপুনি ভালদৰে কৰিব পাৰে 6 মান্থতে কৰিব পাৰিব আৰু যদি আপুনি অলপ স্লোলি যদি শিকে বা আপুনি যদি সময় কম দিব পাৰে তেনেহলে 1 ইয়াৰৰ ভিতৰত আপোনাৰ কমপ্লিট হৈ যাব যেহেতু এটো এটা অনলাইন কোৰ্স সম্পূৰ্ণ ডিপেন্ড কৰিব আপোনাৰ ওপৰত আপুনি কিমান টাইম দিব পাৰে তাৰ ওপৰতে ডিপেন্ড কৰিব গতিকে 6 মান্থৰ পৰা 1 ইয়াৰৰ ভিতৰত আপোনাৰ কোৰ্সটো কমপ্লিট হ'ব আৰু ইয়াৰ ফিস স্ট্ৰাকচাৰটো প্ৰথমতে আপুনি 1800 रुपीस দিব লাগিব এডমিশনৰ টাইমত আৰু ইয়াত এক্সামিনেশন যেটো ফিস হ'ব এই ফিসটো ইয়াত ধৰা হোৱা নাই আৰু এক্সামিনেশন ফিসটো আপোনাৰ বেলেগকে দিব লাগিব গতিকে হয়তো 25 বা 3000 ৰ ভিতৰত আপোনাৰ কোৰ্সটো কমপ্লিট হৈ যাব গতিকে বহু কম খৰচতে 3000 টকাৰ ভিতৰতে হয়তো আপোনাৰ কোৰ্সটো কমপ্লিট হ'ব সো এতিয়া আমি আলোচনা কৰিম এই কোৰ্সটো কৰাৰ পিছত আপোনাৰ কি জব হ'ব পাৰে ফিউচাৰ প্ৰসপেক্টস কি আছে আমি হেইটো ইয়াতে জানি লম সো প্ৰথমতে ইয়াতে দিয়া আছে যে ট্ৰান্সলেটৰ আপুনি হ'ব পাৰে এৰাবিক ল্যাঙ্গুৱেজৰ ট্ৰান্সলেটৰ হ'ব পাৰে ইন্টাৰপ্ৰিটাৰছ হ'ব পাৰে প্ৰাইভেট সেক্ৰেটাৰী হ'ব পাৰে পাৰ্সোনেল এসিস্ট্যান্ট হ'ব পাৰিব মেডিকেল টুৰিজমত আপুনি চাকৰি পাব পাৰে টুৰিষ্ট গাইড হ'ব পাৰে বা MNC বা TNC এবিলাকত আপুনি জব পাব পাৰে গতিকে এৰাবিক স্পিকিং যিবিলাক নেশন আছে তাত জব পাব পাৰে তাত টুৰিজমৰ জব পাব পাৰে টুৰিষ্ট গাইড হ'ব পাৰে সো এনে ধৰণৰ চাকৰি বিলাকৰ আপোনাৰ চান্স থাকিব সো যদি আপুনি ইন্টাৰেস্টেড হয় কোৰ্সটো কৰাৰ বাবে ইয়াত প্ৰগ্ৰাম কোঅৰ্ডিনেটৰৰ নম্বৰ দিয়া আছে আৰু নামটো ইয়াত দিয়া আছে আপুনি চাই ল'ব পাৰিব ডক্টৰ মোহাম্মদ সালিম প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ তেওঁ এসিস্ট্যান্ট প্ৰফেসৰ ইন এৰাবিক ইয়াত ইমেইল আইডিটো দিয়া আছে আৰু কন্টাক্ট নম্বৰ দিয়া আছে যদি ইন্টাৰেস্টেড হয় আপুনি এই কন্টাক্ট নম্বৰত আপুনি কন্টাক্ট কৰি আৰু অধিক ইনফৰমেশন জানিব পাৰিব এটা 2 নম্বৰ কোৰ্সটো হৈছে সাৰ্টিফিকেট ইন ৰাছিয়ান ল্যাঙ্গুৱেজ সো এই প্ৰগ্ৰামটোৰ জৰিয়তে একেই 6 মাহৰ এটা কোৰ্স 20 ক্ৰেডিট পইণ্ট থাকিব ইয়াতে এই প্ৰগ্ৰামটোৰ জৰিয়তে আপোনাক ৰাছিয়ান ল্যাঙ্গুৱেজ শিকোৱা হ'ব ইয়াত গ্ৰামাৰ শিকোৱা হ'ব ফনেটিক্স শিকোৱা হ'ব আপুনি লিখিব পাৰিব পঢ়িব পাৰিব আৰু ৰাছিয়ান ল্যাঙ্গুৱেজটো বুজিব পাৰিব গতিকে এই কোৰ্সটো আপুনি যদি কৰিব বিচাৰে আপোনাৰ এলিজিবিলিটি হ'ব 10+2 বা 18 ইয়াৰ্স এজ হ'ব লাগিব আগৰটো নিচিনা একে মিনিমাম আপোনাৰ 18 বছৰ বয়স হ'ব লাগিব আৰু আপুনি 10+2 হ'ব লাগিব আৰু ইয়াৰ মিডিয়ামটো হ'ব ৰাছিয়ান আৰু ইংলিশ গতিকে ইংলিশ বা ৰাছিয়ান যিকোনো দুটা ল্যাঙ্গুৱেজৰ ভিতৰত এটাত আপুনি শিকিব পাৰিব ইয়াৰ ডিউৰেচনটো হৈছে 6 মান্থৰ পৰা 1 ইয়াৰ আগৰটো নিচিনা একে 6 মাহৰ পৰা 1 বছৰৰ ভিতৰত আপুনি কোৰ্সটো কমপ্লিট কৰিব পাৰিব ইয়াৰ যেটো ফিসটো অলপমান বেছি 2500 ইয়াতে ফিস হ'ব আৰু ইয়াত এক্সামিনেশন ফিসটো এক্সট্ৰা হ'ব গতিকে এইটো হয়তো 4000 মানৰ ভিতৰত কমপ্লিট হৈ যাব সো এই কোৰ্সটোৰ পৰা আপোনাৰ একে ধৰণৰে জব প্ৰসপেক্ট আছে ইয়াতে বা ফিউচাৰ প্ৰসপেক্টস আছে যেনে ধৰণৰ টুৰিজমৰ আপুনি জব পাব পাৰে ট্ৰেভেলছৰ বা হস্পিটেলিটি সেক্টৰত জব পাব পাৰে MNC ত পাব পাৰে BPO KPO এইবিলাকত পাব পাৰে তাৰ পিছত জুৱেলাৰী বিলাকত পাব পাৰে ডিফেন্সত পাব পাৰে বেংকিংত পাব পাৰে সো এনে ধৰণৰ জব আপোনাৰ প্ৰসপেক্টস আছে এই জতে কোৰ্সটো আপুনি কৰে সো ইয়াৰ কোঅৰ্ডিনেটৰৰ নম্বৰ দিয়া হৈ আছে ইয়াতে মিস্টাৰ শিৱাজী ভাস্কৰ তেখেতৰ ফোন নম্বৰ ইমেইল আইডি সকলোবিলাক দিয়া হৈছে গতিকে যদি কোনোবা ইন্টাৰেস্টেড হয় তেওঁলোকে কন্টাক্ট কৰিব পাৰে এতিয়া থাৰ্ড যেটো কোৰ্স তেওঁলোকে লঞ্চ কৰিছে এটো বহুত ইম্পৰ্টেন্ট কোৰ্স হয় আৰু আপোনালোকে এইটো কোৰ্স কৰিব পাৰে বৰ্তমান যথেষ্ট ডিমান্ড আছে সাৰ্টিফিকেট ইন টুৰিজম ষ্টাডিজ টুৰিজম ষ্টাডিজৰ ওপৰত এটা সাৰ্টিফিকেট কোৰ্স এটো বহুত ব্ৰডলি ইয়াতে শিকিব নোৱাৰিব কিন্তু বেসিক বস্তুবিলাক ইয়াতে শিকিব পাৰিব টুৰিজমৰ বহুত ডাঙৰ এটা ইন্ডাষ্ট্ৰি টুৰিজমটো সো এই টুৰিজমত সো সৰু বা ডাঙৰ বিভিন্ন ধৰণৰ ইয়াতে বিজনেস কৰিব পাৰে যাৰ কাৰণে আপোনালোকে টুৰিজম ষ্টাডিজ কৰিব লাগিব বা জানিব লাগিব টুৰিজমৰ বিষয়ে সো ইয়াতে এটা অপৰচুনিটি তেওঁলোকে
আপোনালোকে দিছে যে কম সময়ৰ ভিতৰত কম খৰচতে আপোনালোকে এটা বেসিক আইডিয়া ল'ব পাৰিব টুৰিজিমৰ ওপৰত গতিকে এই কোৰ্সটো যথেষ্ট ইম্পৰ্টেন্ট কোৰ্স বৰ্তমান সময়ত সো ইয়াৰ এলিজিবিলিটি একে 10+2 অৰ ইটস ইকুইভ্যালেন্ট আপুনি 10+2 হ'ব লাগিব ইয়াৰ মিডিয়ামটো হ'ব ইংলিশ আৰু হিন্দী দুটা মিডিয়াম ইয়াতে ৰখা হৈছে ইয়াৰ কোৰ্সৰ ডিউৰেচন হৈছে 6 মাহৰ পৰা এবছৰৰ ভিতৰত আপোনাৰ কোৰ্সটো কমপ্লিট হৈ যাব আৰু ফি ষ্ট্ৰাকচাৰটো 1800 হ'ব এডমিশনৰ টাইমত দিব লাগিব আৰু এক্সাম ফিজটো পিছত দিব লাগিব হেতু এক্সট্ৰা হ'ব গতিকে এইটো 2500 বা 3000 ৰ ভিতৰত হৈ যাব ইয়াৰ জব যিখিনি প্ৰসপেক্টছ আছে সেইখিনি হৈছে ট্ৰেভেল বা টুৰিজিম ইন্ডাষ্ট্ৰিত জব পাব পাৰে যেহেতু টুৰিজিমৰ কোৰ্স গতিকে ট্ৰেভেল এণ্ড টুৰিজিম ইন্ডাষ্ট্ৰিত যথেষ্ট স্কোপ আছে আৰু বৰ্তমান সময়ত যথেষ্ট ডিমান্ড আছে ট্ৰেভেল এজেন্সি বিলাকত কাম কৰিব পাৰে হোটেলত কাম কৰিব পাৰে টুৰ অপাৰেটৰ হিচাপত আপুনি কাম কৰিব পাৰে তেনেকুৱা টুৰিষ্ট যিবিলাক স্পট আছে তাত আপুনি নিজাকে আপুনি কিছু বিজনেস কৰিব পাৰিব তাৰ ওপৰত আপুনি যদি আৰু ফাৰ্দাৰ ষ্টাডি কৰিব পাৰে তাৰো স্কোপ আছে ইয়াতে বেচেলাৰ্ছ আছে মাষ্টাৰ্ছ আছে পিএইচডি আছে টুৰিজিম ষ্টাডিত ইগনোৰ পৰা এইবিলাক কোৰ্স আছে গতিকে আপুনি হেবিলাকো কৰিব পাৰিব বেসিক বস্তুখিনি ইয়াৰ পৰা শিকিব পাৰিব গতিকে তিনিটা কোৰ্সৰ ভিতৰত এই কোৰ্সটো মই ভাবো বেছি ইম্পৰ্টেন্ট কোৰ্স হয় এইটো আপুনি শিকিলে বা এইটো আপুনি কোৰ্স যদি কৰে তেনে যথেষ্ট লাভ হ'ব আৰু এই কোৰ্সটোৰ বাবে আপুনি কতো যাব নালাগে আপুনি ঘৰত বহিয়ে কোৰ্সবিলাক কৰিব পাৰিব যেটো কমপ্লিটলি এটা অনলাইন কোৰ্স হয় গতিকে ইয়াৰো কোঅৰ্ডিনেটৰৰ নম্বৰ দিয়া আছে নাম দিয়া আছে আপোনালোকে কৰিব পাৰিব এতিয়া মই আপোনালোকক ৱেবছাইটত দেখুৱাই দিছো এটো অনলাইন প্ৰগ্ৰাম হয় ইয়াতে কেনেদৰে এপ্লাই কৰিব কি কৰিব সকলোবিলাক মই ইয়াতে আপোনালোকক দেখুৱাই দিম সো অনলাইন সাৰ্ভিস বুলি কোৱাৰ লগে লগে ইয়াতে অনলাইন সাৰ্ভিসেস বুলি লিখা আছে ওপৰত সো কেনেদৰে আপোনালোকে শিকিব পাৰিব সো ইয়াতে ইগনোৰ এডুকেশনাল ৰিসোৰ্স পোৰ্টেল এটা আছে এটো হৈছে জ্ঞান কোষ ইয়াৰ জৰিয়তে আপোনালোকে শিকিব পাৰিব তাৰ ওপৰত আপুনি টিভিৰ জৰিয়তে শিকিব পাৰিব টেলিভিছন ওয়েব বেস টেলিভিছন চেনেল আছে জ্ঞান দৰ্শন এই জ্ঞান দৰ্শন চেনেলটো আপুনি এই কোৰ্সৰ বিষয়ে শিকিব পাৰিব তাৰ ওপৰত জ্ঞান ধাৰা আছে যেটো এটা অডিও কাউন্সেলিং সাৰ্ভিস হয় এটো ইগনোৰ দ্বাৰা চলোৱা হয় ইগনোৰ অফাৰ কৰিছে এটো জ্ঞান ধাৰা ইয়াৰ জৰিয়তে আপুনি অডিও যিবিলাক লেকচাৰ এইবিলাক শুনিব পাৰিব জ্ঞান বাণী আছে এটো এফএম ৰেডিও চেনেল হয় এই চেনেলটোৰ জৰিয়তে আপোনালোকে শুনিব পাৰিব বা ক্লাছ বিলাক ল'ব পাৰিব ভাৰ্চুৱেল ক্লাছৰ জৰিয়তে আপোনালোকে কৰিব পাৰে গোটেইবিলাক অনলাইন হয় আৰু গোটেইবিলাক ওয়েব বেস হয় ইগনো লাইব্ৰেৰী আছে আপোনালোকে ইন্টাৰনেটত সাৰ্চ কৰিলে পাব সো তাৰ পৰা আপোনালোকে কিছু ইম্পৰ্টেন্ট কিতাপ বা জাৰ্নেল বিলাক পঢ়িব পাৰিব গতিকে অনলাইন সাৰ্ভিসেস বুলি ক'লে এইবিলাকৰ জৰিয়তে আপোনালোকে শিকিব পাৰিব বা কোৰ্সটো কমপ্লিট হ'ব আৰু অধিক যদি আপোনালোকে জানিব বিচাৰে ৱেবছাইটত ভিজিট কৰক তাত আপোনালোকে চালে সকলোবিলাক কথা স্পষ্ট হৈ যাব সো এতিয়া আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেনেহলে ওপৰত তিনিটা ইয়াত অপচন আছে এটা আছে অনলাইন প্ৰগ্ৰাম কি প্ৰগ্ৰাম হেতু জানিব পাৰিব অনলাইন সাৰ্ভিসেস কি আছে হেতু জানিব পাৰিব আৰু এপ্লাই কৰিলে এপ্লাই নট আপোনালোকে ক্লিক কৰিব লাগিব আৰু এপ্লাই নট ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ক্লিক হিয়াৰ ফৰ নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰি আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব বা এডমিশন ল'ব লাগিব আৰু লাষ্ট ডেট অফ এডমিশন দিয়া আছে 20 জানুৱাৰী গতিকে 20 জানুৱাৰীৰ আগতে আপোনালোকে এডমিশন লৈ ল'ব লাগিব গতিকে অধিক আপুনি জানিব বিচাৰিলে ইয়াতে কোৰ্স বিলাক দিয়া আছে সাৰ্টিফিকেট ইন আৰবিক ল্যাঙ্গুৱেজ তিনিটা কোৰ্স ইয়াতে আপোনালোকে ক্লিক কৰি চাব পাৰে ডিটেইলছ বিলাক জানিব পাৰিব কি কোৰ্স আগবঢ়াব কোনটো উইকত কি শিকিব পাৰিব সকলোবিলাক ইয়াতে মেনশন কৰা আছে সো আজি ভিডিওটি ইমানেই আছিল যদি ভিডিওটি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব যদি প্ৰথমবাৰ মোৰ চেনেলটি ভিজিট কৰিছে তেনে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষতে থকা ঘণ্টা বটনটি প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব আজিলৈ বিদায় লৈছো পৰৱৰ্তী ভিডিওত পুনৰবাৰ লগ পাম